হয় দৰিদ্ৰতা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে শিক্ষাৰ বাবে। এই মুহূৰ্তত মই উপস্থিত আছো নুমলীগড়ৰ যি লবন ঘাটৰ কালিয়নি ব্লক গাঁৱত উপস্থিত আছো আৰু ইয়াত যি পৰি শইকীয়া নামৰ এগৰাকী ছাত্ৰীয়ে ডিষ্টিংচন সহ সুখ্যাতিৰে উত্তীৰ্ণ হবলৈ সক্ষম হৈছে। মই পৰি শইকীয়াৰ বাসগৃহত উপস্থিত আছো। তেখেতৰ পিতৃ ঋতুপন শইকীয়া আৰু মাতৃ যি কৰুণা শইকীয়াৰ এই যি বাসগৃহ, মই বাসগৃহৰ ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম পোনে পোনে। আৰু এটা কব লাগিব, দৰিদ্ৰতা, এই দৰিদ্ৰতাকো নেওচি, প্ৰবল প্ৰত্যাহ্বানৰ নেওচি তাই সুখ্যাতিৰে উত্তীৰ্ণ হবলৈ সক্ষম হৈছে এই যি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ 2022ৰ এই পৰীক্ষাত। মই পোনে পোনে তাইৰ পৰা অনুভৱ জানিবলৈ চেষ্টা কৰিম ছাত্ৰীগৰাকীৰ পৰা। হয় কোৱাচোন, কেনে লাগিছে? বহুত ভাল লাগিছে, পাছ হয়। তাৰপিছত মোৰ ওচৰ চবৰে চুবুৰীয়াই সহায় কৰিছে পঢ়িবলৈ, মায়ে ইমান কষ্ট কৰিছে, তথাপি এতিয়া 14 বছৰ বিশ্বনাথ এনেকৈ পঢ়ি আছে। তাৰপিছত বৰ্তাই দোকান দিয়া, বৰ্তাও সহায় কৰিছে, জেঠাই জেঠু এনেকৈ সহায় কৰিছে। তাৰপিছত টিউচন যদুমণি বৰ্তাই মোক টিউচন লৈছে, সহায় কৰিছে, এনেকৈ শিকাইছে। ভৱিষ্যতে কেনে ধৰণৰ পৰিকল্পনা তুমি মনত পুহি ৰাখিছে? মই ভৱিষ্যতে ডক্টৰ হ'ব বিচাৰিছোঁ, কিন্তু ইয়াত চৰকাৰী বিজ্ঞান শাখাৰ কলেজ ওচৰত নাই, আৰু প্ৰাইভেটত এনে পৰিস্থিতিত মই প্ৰাইভেটত পঢ়িবলৈ নোৱাৰোঁ। কিন্তু মোৰ সপোনটো বাস্তৱত পূৰ কৰিবলৈ মই চৰকাৰৰ পৰা সহায় বিচাৰিছোঁ আৰু ওচৰ চুবুৰীয়াৰ পৰা, ৰাইজৰ পৰাও সহায় বিচাৰিছোঁ। হয়, ধন্যবাদ। এয়া হৈছে ডিষ্টিংচন সহ শিক্ষাতিৰে উত্তীৰ্ণ হোৱা পৰি শইকীয়া, আৰু পৰি শইকীয়াৰ পিতৃ আছে ঋতুপন শইকীয়া। তেখেত, আমি এটা কথা ক'ব লাগিব দা নিউজ প্লাছৰ দৰ্শকসকলক, যে এই পৰি শইকীয়াৰ যি পিতৃ ঋতুপন শইকীয়া, কেইবাবছৰ পূৰ্বে তেখেত শয্যাগত বুলি ক'ব লাগিব। তেখেতৰ পৰা পোনে পোনে মই মন্তব্য ল'বলৈ চেষ্টা কৰিম যদি সম্ভৱ হয়। কেনেকুৱা লাগিছে আজি? বহুতেই ভাল লাগিছে। মই 14 বছৰ বিচনাত পৰি আছোঁ, মোৰ ছোৱালীজনী এনেকৈ আগবাঢ়ি যায়, ভাল ৰাস্তাত যায়, ভাল মানুহ হব বিচাৰিব, কিন্তু আমাৰ এনেকা অৱস্থা নাই, কিন্তু মানে পঢ়োৱাবলৈ আমাৰ এনেকা সুবিধা নাই, সুযোগ নাই। যি ছাত্ৰী, মেধাৱী ছাত্ৰী বুলি ক'ব লাগিব, পৰি শইকীয়া, পৰি শইকীয়াৰ যি সপোন যাতে বাস্তৱ ৰূপ পায় তেখেতসকলে ইয়াকে কামনা কৰিছে। যথেষ্ট সংখ্যক লোক আহিছে তেওঁলোকৰ বাসগৃহলৈ খবৰ ল'বলৈ, যিহেতু এই যি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যি ফলাফলৰ খবৰ ল'বলৈ যথেষ্ট সংখ্যক স্থানীয় লোকে ভৰি পৰিছে এই পৰি শইকীয়াৰ বাসগৃহ। মই মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ।